দেউতা, মোৰ জন্মদাতা আপুনিয়ে মোৰ দেউতা। হেৰাই গ'ল আপুনি মোক অকলশৰীয়া কৰি। নিশিকালে মোক জীয়াই থাকিব, নিশিকালে মোক আপোনাৰ কৰ্ম। তৎক্ষণাৎ গুচি গ'ল কোনেও নজনাকৈ অচিন দেশলৈ। কি দুখ আছিল মোৰ, মোক নিথৰুৱা কৰি যে আঁতৰি গ'ল। নাপালোঁ আপোনাৰ দেহৰ মৰমৰ সোৱাদ, নাজানিছিলোঁ মই আপোনাৰ দৃঢ়কাম্যতা। জানেনে দেউতা, আপুনি বিহীন মই আজি নিতেই অকলশৰীয়া। আজি মই অসহায় হৈ পৰিছোঁ, কান্দি কান্দি ভাগৰিছোঁ আপোনাক ঘূৰাই পোৱাৰ আশাত। কিন্তু কি কৰিম, আপোনাৰ মৰম নোপোৱা মই যে এটি দুৰ্ভগীয়া সন্তান। দেউতা, মই এতিয়া ডাঙৰ হৈছোঁ, শিকিছোঁ নিজক জীয়াবলৈ। মাথো আপুনিহীনতাত অনায়াসে বুকুত একুৰা জীয়া জুইৰ দপদপনি। কিদৰে সান্তনা দিওঁ নিজকে, বুজাওঁ কিদৰে মোৰ ভগা হৃদয়ক। দেউতা যে আজি কাষত নাই, তথাপিও বহুত চেষ্টা কৰিছোঁ বুজাবলৈ। কিন্তু জ্বলি থকা জুই নুমাব জানো সহজে। দেউতা, এতিয়া আপুনি য'তেই আছে সুখী হওক সুখৰ সাগৰত। মই আগুৱাম আপোনাৰ সত্ত্বেও, মুকলি পথ বিচাৰি ল'ম মোৰ দুহাতেৰে। মাত্ৰ আপুনি পাহৰি নাযাব, মায়াময় পৃথিৱীত এৰি থৈ যোৱা এই সন্তানটিলৈ। সান্তনা দি থাকিব মোক প্ৰতিক্ষণে, আশীৰ্বাদ কৰিব মোৰ জীৱন সফলতাৰ বাবে।